এয়া বঙাইগাঁও জিলা। বঙাইগাঁও গাঁও পঞ্চায়তৰ অধীনত জাকুৱাপাৰা গাঁও। গ্ৰাম্যাঞ্চলৰ প্ৰতিঘৰতে ঘৰুৱা টেপ সংযোগৰ জৰিয়তে বিশুদ্ধ খোৱাপানীৰ যোগান ধৰাৰ উদ্দেশ্যেৰে অনুদিত কৰা জল জীৱন মিছন আঁচনিৰ অধীনত পুৰণি বঙাইগাঁও পানী যোগান আঁচনিৰ পৰা এই গাঁৱৰ প্ৰতিঘৰতে বিশুদ্ধ খোৱাপানী যোগান ধৰি থকা হৈছে। আমাৰ এই জাকুৱাপাৰা অঞ্চলটোত ইয়াৰ আগতে যেতিয়া এই স্কিমটো নাছিল তাৰ আগতে আমাৰ মানুহে বেছিভাগ কুঁৱা দমকল এনেকুৱাৰ পৰা চৰ্জৰ পৰা পানী খাইছিল। এই পৰম্পৰাগত উৎসসমূহৰ পানীত বহু পৰিমাণে আইৰণ আৰু বেক্টেৰিয়াৰ উপস্থিতিৰ ফলত সেই পানী সেৱন কৰি গাঁওবাসী ভিন্ন পানীজনিত ৰোগত আক্ৰান্ত হোৱা দেখা গৈছে। আমাৰ জে জে মৰ যেতিয়াৰ পৰা আঁচনিটো আহিল তেতিয়া গোটেই অঞ্চলটোত ৰাইজক মাতি অলপ এৱাৰনেছ কৰিলোঁ মানুহখিনিক। বঙাইগাঁও গাঁও পঞ্চায়তৰ সভাপতি শ্ৰীযুত তিলক নাৰায়ণ দেৱে জল জীৱন মিছনৰ মূল উদ্দেশ্যসমূহ গাঁওবাসীৰ মাজত লৈ যাবলৈ বহুল প্ৰচাৰ তথা সজাগতামূলক কাৰ্যসূচী গ্ৰহণ কৰে। লগতে পানী পৰিষ্কাৰ যেন দেখিলেও সেই পানী যে খোৱাৰ উপযোগী নহয় সেই কথা ৰাইজক বুজাবলৈ এপটিকেৰ জৰিয়তে খোৱাপানী পৰীক্ষাৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰে। পুৰণি বঙাইগাঁও পানী যোগান আঁচনিখন সুচাৰুৰূপে চোৱা চিতা তথা সময়মতে পানী যোগানৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰি আছে আঁচনিখনৰ জল মিত্ৰ ফুলেন্দ্ৰ নাৰায়ণ দেৱে। পুৰণি বঙাইগাঁও খোৱাপানী যোগান আঁচনিৰ জলমিত্ৰ হিচাপে নিয়োগ কৰা হৈছে আমাক ডিপাৰ্টমেণ্টৰ প্ৰশিক্ষণ প্ৰাপ্ত কৰি। ঘৰুৱা কানেকশ্যন আছে 94টা আৰু মই ৰাতিপুৱা 7:30 পৰা 9:30 পানী দিয়া হয়। কেতিয়াবা আবেলিও মানে 3:30 পৰা 4:30 পানী দিয়া হয় আৰু মানুহখিনি যথেষ্ট মানে সঁহাৰি পাইছে আমাৰ বিশুদ্ধ খোৱা পানীখিনি পাইছে। জল জীৱন মিছন আঁচনিৰ অধীনত প্ৰদান কৰা এই বিশুদ্ধ খোৱা পানী গাঁওখনৰ প্ৰতিঘৰ মানুহে সুন্দৰকৈ ব্যৱহাৰ কৰি আছে। লগতে চৰকাৰী নিৰ্দেশ অনুসৰি প্ৰতিটো ঘৰুৱা টেপৰ সংযোগৰ চাৰিওকাষে পকী প্লেটফৰ্ম নলা আৰু শোষক গাঁত হিতাধিকাৰীয়ে নিজ খৰচতে নিৰ্মাণ কৰি লৈছে। আমি জল জীৱন আঁচনিৰ পৰা পানীখিনি বহুত উপকৃত হৈছোঁ আৰু পানীখিনি আমি ডেইলি সময়মতে পাওঁ। আমাৰ বেমাৰ আজাৰ বহুত কমিছে আৰু লগতে প্ৰেচিডেণ্ট ছাৰে কৈছে যে এই প্লেটখন মানে বনাই ল'ব লাগে তলত নিজাববীয়াকৈ, সেইখিনি বনাই লোৱা হৈছে। পানী যোগান আঁচনিৰ পৰা নিৰ্ধাৰিত সময়মতে যোগান ধৰা পানীসমূহ যাতে অপচয় নহয় সেই উদ্দেশ্যে পানীখিনি জমা কৰি ৰাখিবলৈ সভাপতি দেৱৰ তত্ত্বাৱধানতে গাঁওখনৰ বহুকেইঘৰ লোকে নিজা খৰচতে টেপ সংযোগৰ সৈতে একোটাকৈ টেংকি সংলগ্ন কৰি লৈছে। জল জীৱন আঁচনিৰ পৰা যিটো পানী দিছে আমাক প্ৰত্যেক ঘৰে ঘৰে, এইটো মানে আমি এই পানীখিনি যাতে বেয়া নষ্ট নহয় ৰানিংটো আহি থাকে পানীখিনি, এইটো তাৰ কাৰণে আমি নিজাকৈ এইখিনি আমি খৰচা কৰি এইখিনি আমি বনাই লৈছোঁ। ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী যোগানৰ যি মহৎ উদ্দেশ্যলৈ জল জীৱন মিছন আঁচনি ৰূপায়ণ কৰা হৈছে সেয়া বঙাইগাঁও গাঁও পঞ্চায়তৰ সভাপতি তথা জাকুৱাপাৰা গাঁৱৰ গাঁওবাসীয়ে প্ৰকৃত অৰ্থত সফল কৰি দেখুৱাইছে। এই উদ্দেশ্যে আগবাঢ়িলে আমি প্ৰতিখন গাঁৱতেই জল জীৱন মিছনৰ উদ্দেশ্য সফল কৰিবলৈ সক্ষম হ'ম।